কাৰ্ড লাভ কৰিব এই আঠ হাজাৰ পৰিয়ালকে ধৰি নাজিৰা সমষ্টিত এতিয়া ৰেচন কাৰ্ডৰ হিতাধিকাৰী বাৱন্ন হাজাৰলৈ বৃদ্ধি পালে যিসকল লোকে ৰেচন কাৰ্ড পাইছে তেওঁলোকে প্ৰধানমন্ত্ৰীৰ আয়ুষ্মান ভাৰত আৰু মুখ্যমন্ত্ৰীৰ আয়ুষ্মান অসম আঁচনিৰ অধীনত বছৰি পাঁচ লাখ টকালৈকে বিনামূলীয়া চিকিৎসাৰ সুবিধা পাব লগতে তেওঁলোকক আমি উজলা গেছৰো হিতাধিকাৰী কৰিম তেতিয়া তেওঁলোকে তিনিশ টকাকৈ প্ৰতি মাহত গেছৰ চিলিণ্ডাৰ আন লোকতকৈ সুলভ মূল্যত লাভ কৰিব ভৱিষ্যতৰ দিনত অহা দুই তিনি বছৰৰ ভিতৰত আমি এই ৰেচন কাৰ্ড থকা পৰিয়ালৰ মুৰব্বীজন প্ৰধানমন্ত্ৰীৰ বীমা দুৰ্ঘটনা আৰু প্ৰধানমন্ত্ৰীৰ যিটো মৃত্যু ইঞ্চুৰেঞ্চ স্কীম আছে সুৰক্ষা যোজনা এই তাৰ আমি বিনামূলীয়া হিতাধিকাৰী কৰিব খোজোঁ যাতে প্ৰত্যেকটো পৰিয়ালত এটা সুৰক্ষা পঞ্চমতে আমি অহা বছৰ অৰুণোদয় আঁচনিটো ৰিষ্ট্ৰাকচাৰ কৰিব খুজিছোঁ যাতে প্ৰত্যেক ৰেচন কাৰ্ড থকা পৰিয়ালক লাহে লাহে আমি অৰুণোদয় আঁচনি দিব পাৰোঁ তাৰমানে অসমত বাৱন্ন লাখ পৰিয়ালৰ হাতত ৰেচন কাৰ্ড আছে বাৱন্ন লাখ কৰোণে একেবাৰে নহ'ব কিন্তু দুই তিনি লাখকৈ যদি প্ৰতি বছৰে আমি হিতাধিকাৰী বঢ়াই যাওঁ তেতিয়াহ'লে দুই হাজাৰ ছাব্বিছ সাতাইছ চনত আমি আমাৰ লক্ষ্যত উপনীত হ'ব পাৰোঁ ইয়াক কয় ছেচুৰেশ্যন বুলি তাৰমানে এশ শতাংশ আঁচনিৰ সফলতা এই দিশত এতিয়া আমি লাহে লাহে ইলেকশ্যন কমিশ্যন দিল্লীৰ পৰা এখন লেটাৰ চৰ্চিত